শিক্ষানুষ্ঠান তো আমি আপোনালোকক দি আছো 30 তারিখ হলেকে বন্ধ দিয়া আছে এতিয়া নির্ভর করিব সংক্রমণটো কিমান বাড়িছে সংক্রমণটো বাহিলে হয়তো রেস্ট্রিকশন আর বাড়িব টাইমত হব আমি মানে যিবিলাক পরীক্ষার্থী 15 বছৰ পা 18 বছৰ লোকৰ ভিতৰতে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী দিয়ে গতিকে তেওঁলোকক আমি ফেব্ৰুৱাৰী ভিতৰত দুটা ডোজ দি আমি কমপ্লিট কৰি দিম কোভাক্সিন দিছো তাৰ 28 দিনৰ পিছত এটো দিব পাৰে গতিকে আমি 28 দিনৰ ভিতৰত মানে জানুৱাৰী ফেব্ৰুৱাৰী ভিতৰত তেওঁলোকে দুটা ডোজ পাব পৰীক্ষাত বহিব পাৰিব মন পৰিব বুলি মই নাভাবো কাৰণ আমি এটো ভেকচিনটো ভেকচিনেচনটো সম্পূৰ্ণ কৰিম গতিকে ফুললি ভেকচিনেটেড হৈ যাব আমাৰ সকলোবিলাক পৰীক্ষাৰ্থী গতিকে ভেকচিন লোৱাৰ পাছত তেওঁলোকে পৰীক্ষাটো দিব অংশগ্ৰহণ কৰিব পাৰিব বুলি